আজি আমি সাকসেসফুলি আমার টি শার্ট লঞ্চ করব পাইলো তার কারণে সকলকে ধন্যবাদ আর এটা আমার নেক্সট কেক কাটিং সকাল সাবাস টি শার্ট লঞ্চ করা হল সালে আর আমার রাইড তো হব কালি জুনাই বা ডিমল লাস্ট ব্লগত কইছিল সরি কোয়া নাই সাসপেন্স কইছিল কিন্তু কই দিছিল যে জুনাই বা ডিমল হব আর এই রাইডটোর মতো হয়েছে এন্টি ড্রাগস তো সেইটার কারণে আমি রাস্তা রাস্তা যাম আর রখি রখি মাজতে এৱাৰনেছ দি যাম এণ্ড থেংকছ টু আমাৰ নিশা মুক্ত কেন্দ্ৰ এণ্ড নিশা মুক্ত সামান্য সমিতি সিহঁতৰ হেল্পত আমি এই ৰাইডটো সম্পূৰ্ণ কৰিব পাৰিলোঁ চাইকেল বনাব আছে মোৰ টি শ্বাৰ্ট লঞ্চ কৰোঁতে মানে গধূলিয়ে থাকিলে এতিয়া চাইকেল অলপ মডিফাই কৰিব আছে দেন কালিৰ কাৰণে প্ৰিপেয়াৰ হওক বহুত এক্সাইটেড এণ্ড থেংকছ টু আমাৰ জোনাই ইলেক্ট্ৰনিক্স মোৰ লগৰে হয় আপোনালোকৰ লাষ্ট ভিডিঅ'টো তাৰ দোকানটো দেখাইছিলোঁ তাত আপোনালোকে ফাৰ্ষ্ট হেণ্ড ছেকেণ্ড হেণ্ড লেপটপ বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক্সৰ বস্তু মানে ল'ব পাৰিব ই এম আইত ছেকেণ্ড হেণ্ড বস্তুবোৰ ল'ব নোৱাৰে বাৰু তো ফাৰ্ষ্ট হেণ্ড বস্তুবোৰ ই এম আইত ল'ব পাৰিব থেংকছ টু অল কালি ৰাইডৰ কাৰণে প্ৰিপেয়াৰ কৰোঁ বহুত ভাল লাগিব বহুতখিনি মানুহ আছে পূৰা এক্সাইটেড কালি ৰাতিপুৱা সোনকালে উঠিব পাৰিলে হয় আৰু ভাই ইমান বস্তু দেৰি হৈ গ'ল মানে দুই নম্বৰটোৰ কাৰণে দুবাৰ দুবাৰ ৰিটাৰ্ণ হ'ব লগা হ'ল ঘৰলৈ তো এতিয়া গৈ আছোঁ গোটেই লোকেশ্যনত মানে হাজিৰ হয় ৰেডি হৈ আছে তো মই হেলেট মানে এতিয়া পটাপট যাওঁ নহ'লে বা দেৰি হৈ যাব মই পাব পাবলৈ চ' গাইজ মই আহি পালোঁ অলপ লেটকৈ আৰু সকলো ইয়াত ৰেডি হৈ আছে এতিয়া মোৰ চাইকেলত অলপ কাম কম হৈ আছিলে সেইকাৰণে আহোঁতে অলপ কষ্ট পাইছিলোঁ এণ্ড মোৰ চাইকেলটো এইটো ইয়ালৈ মই ৰোপ বান্ধি দিলোঁ গ্ৰিপৰ কাৰণে আৰু ইয়াত বস্তুকেইটামান লৈ ল'লোঁ ৰাতি শুবৰ কাৰণে আৰু ইয়াত আমাৰ ফ্লেগ আমাৰ টিম ৱাইলৰ আমাৰ টিম ৱাইলৰ ফ্লেগ এনেকৈ লগাই দিলোঁ মই এণ্ডিঙত থাকিম নহ'লে বা লিডিং কৰিম তো সেইটোৱে মানে কথাটো আৰু আমাৰ গোটেইবোৰ ইউটিউবাৰ আহি পালে এছ এম ডি ব্লক জয়দীপ আৰু এইফালে নতুন নতুন আমাৰ কেণ্ডিডেট এজন আহিলে নামটো কি কৈছিলে মোৰ নামটো ৰোহিত নৰ ৰোহিত মোৰ ইউটিউব চেনেলৰ নামটো মিলি ৰোহিত থেংক ইউ দেই থেংক ইউ অহাৰ কাৰণে একদম ছাডেনলি আহি চাই ভাল লাগিছে এনেকৈ মানে কনফাৰ্ম কৰিব লাগে যদি আহে আজি আহিলেও আমি একচেপ্ট কৰিম কিন্তু কনফাৰ্ম কৰিব লাগে চ' গাইজ আমি পূৰা ৰেডি একেবাৰে আৰু ৰাইডাৰবোৰো নিজৰ নিজৰ চাইকেলত ৰেডি এইফালে আমাৰ দাদা ৰিপৰ্টাৰ দাদা আৰু এইফালে বিশ্বজিৎ দা আহিলে বিশ্বজিৎ দা থেংক ইউ অহাৰ কাৰণে বেছি নাই এক ছেকেণ্ডৰ কাৰণে তো এতিয়া আমি ওলাম মই লিড কৰিম ইয়াৰ পৰা অলপ দূৰলৈ তাৰপিছত লাষ্টত থাকিব আৰকে তেনেকৈ আমি মানে একদম ডিচিপ্লিনত যাব লাগিব অ'কে লেটছ গ' তো মিত্ৰ ওলাই আহিলোঁ আৰু মোৰ পিছফালে ৰাইডাৰ আছে নৱজিৎ আৰু আমি গৈ আছোঁ নিজৰ ডেষ্টিনেশ্যনলৈ চ' আমাৰ ফাৰ্ষ্ট ব্ৰেক নহয় একচুৱেলি এইটো অলপ স্পনচাৰ টাইপৰ মানে আমাৰ জোনাইত যোনটো ছেকেণ্ড ৰিহেবিটেশ্যন চেণ্টাৰ আছে এখন তাৰ পৰা আকৌ ৰিষ্টাৰ্ট কৰিমগৈ আৰু ইয়াতে মানে অলপ লাঞ্চৰ স্পনচাৰ কৰিছে তো এইটোকে লৈ যাম এতিয়া এতিয়া লৈ যাবলৈহে অলপ কেনেকৈ লৈ যাম ভাবি আছোঁ মানে তো আমাৰ প্লেনিং আছিলে ইয়াৰ পৰা লাঞ্চ লোৱাৰ কিন্তু ব্ৰেকফাষ্ট এতিয়ালৈ আহি পোৱা নাই সেইকাৰণে আমি ব্ৰেকফাষ্টকে কৰিলোঁ ইয়াতে আমাৰ ইয়াত থকা যোনটো নিচামুক্ত কেন্দ্ৰ তো ইয়াৰ দাদা এজনৰ পৰা সুধিম যে ইয়ালৈ আহিব কিয় লাগে মানে ঘৰটো মানুহ ঠিক হ'ব পাৰে তো দাদা সুধোঁ নিচা নিচাৰিটো এটা বেমাৰ হয় এডিকশ্যনটো আমি ডিজিজ বুলি কওঁ যোনটো আমি মানে কি নিজে এৰিব নোৱাৰোঁ এটা হেল্প আৰু ছাপৰ্ট এটা লাগে চ' সেইটোৰ কাৰণে আমি হেল্প আৰু ছাপৰ্ট দিবলৈ ইয়াত আমি এই অৰ্গেনাইজেশ্যনটো খুলিছোঁ আৰু যোনে আজি নিচা ভুক্তভোগী হৈ আছে সি আহিব পাৰে ট্ৰিটমেণ্ট ল'ব পাৰে আৰু নতুন এটা জীৱন জীয়াব পাৰে ধন্যবাদ তো শুনিলে নহয় কোনোবা যদি ওচৰে পাঁজৰে আছে আমাৰ জোনাইত দুখন আছে এখনো নহয় দুখন আছে তো দুখন দুখন চেণ্টাৰ আছে হেল্প কৰিব আপোনালোকক যদি কোনোবা ফেমিলিত আছে আনক ইয়ালৈ অ'কে বাই চ' গাইজ ৰাইড পূৰা জ্বৰ চৰচে চলি আছে মানে এই ৰিহেবিটেশ্যন চেণ্টাৰৰ পৰা আমি ওলাই আহিলোঁ আৰু প্ৰায় 2 কিলোমিটাৰমান আহিলোঁ এণ্ড গৈ আছোঁ এতিয়া লেটছ চি কি হয়
ধন্যবাদ দাদা সকল আর কে লেট তো মানে জ্যাকেটটো পড়ে থাকলে এখানে অল্প রাখি দিব লাগাল এটা আমার আসলে লাস্ট বিজয়পুর পাম আর অল্প দূর বেশি দূর নয় জুনকারেঙত আমার নেক্সট স্টপেজ মানে তার অল্প অ্যাওয়ারনেস কেম্প অ্যাওয়ারনেস করিম আর কেম এটা সেইটাই আর কোনো ল নকৰিবি তো আমাৰ নেক্সট ষ্টপেজ পালোঁ এফালে আগফালে জুনকাৰেং ইয়াতে আমি বহি অলপ দেৰি কাৰণে অলপ দেৰি কাৰণে বহিম আৰু মানে কিছুমানৰ চাইকেল টাইকেল ঠিক কৰিব লগা আছে কৰিব আৰু মই লিড কৰি আছোঁ চ' আমি আহিলোঁ নেক্সট ষ্টপেজ ক'ত গ'ল বস্তুটো পাহৰি আছোঁ তো পালোহি আমাৰ নেক্সট ষ্টপেজ জুনকাৰেঙত আৰু আমি ইয়াতে অলপ এইটো মানে কেম্প কৰি আছোঁ আৰু লগতে আমাৰ এই ৰিহেব চেণ্টাৰৰ মালিক আছে এফালে পাছত কথা পাতিম আপোনালোক দেখাম কেনেকৈ মানে কি কৰিব লাগে মানে তালৈ কিয় যাব লাগে সেইটো মানে মেইন কথাটো হ'ল যে ঘৰত কোনো মানে ঠিক হ'ব নোৱাৰে থেংক ইউ ব্ৰাদাৰ আজি ৰাইটটোক হেল্প কৰাৰ কাৰণে থেংক ইউ লগ পামগে দেই আপোনাক অকল এই পানী থেংক্স খাইল খাইল চবে খাইল চ' আমি প্ৰায় 20 কিলোমিটাৰমান আহিলোঁ আৰু আগফালে পঠাই দিলোঁ সিহঁতক মই এতিয়া এণ্ডিঙত আছোঁ ট্ৰেইলিং কৰি আছোঁ লাইমি কৰি তো তাত অলপ ৰখিম এণ্ড তাতে এৱাৰনেছ কেম্প এটা বহাই লওঁ তাৰপিছত আকৌ নেক্সট ৰাইডটো ষ্টাৰ্ট কৰিমগৈ ৱেল আমি পালোঁ সেই লাইমি কৰি আৰু ইয়াত সৰু এটা ইঞ্জুৰি এটা হ'ল ৰাইডাৰ এজনৰ তো ইয়াতে ফাৰ্মাচীত অলপ সোমাই অলপ মানে বেণ্ডেজ লগোৱাই আছোঁ দে ঠিক আছে আমাৰ মাজৰ পৰা এতিয়া ৰাইডাৰ এজন বিদায় ল'ব এই ঘৰত কাম আছে বোলে অলপ ইমাৰ্জেঞ্চি সেইকাৰণে যাব লগা হৈছে তো বেলেগ এজন ৰাইডাৰ আহি পাইছে আমাৰ গাড়ীত এইটো এতিয়া ইয়াৰ লগতে যাম আৰু দে বাই বাই ভালকৈ যাবি আহিবি গধূলি গধূলি এপাক দে দে চেফ জাৰ্ণি দে যাবি দে ঠিক আছে একদম যাবি যাব মোৰ চাইকেলটো অলপ চলাই অলপ টিকা বিষাই গৈছিলে সেইকাৰণে এইটো টকা মেটটোক লগাই ল'লোঁ যোগাৰ চ' গাইজ আমাৰ ৰাইডাৰ এক্সেঞ্জো হৈ গ'ল ট্ৰিটমেণ্টো হৈ গ'ল আমাৰ অলপ সৰু সুৰা ঘটনা আৰু এইটো পাছৰ কথা এতিয়া আমি গৈ আছোঁ নেক্সট ষ্টপেজ মানে তাতে অলপ ৰখি ব্ৰাঞ্চ কৰি ল'ম লাঞ্চ আৰু ব্ৰেকফাষ্ট একেলগে তো গৈ আছোঁ আগফালে প্লেয়াৰ গৈ আছোঁ চৰি ৰাইডাৰ গৈ আছে আৰু ইয়াৰ একদম লেভেল 3 বেগ কি কি আনিছ বে তো গধুৰ হোৱা নাইতো একো নাই একো নাই কষ্ট কৰিলে ফল পাবি চল লেটছ গো মই এনেকৈ এখনে আনিম ভাবিছিলোঁ কিন্তু এখন ল'লোঁ যেতিয়া এখনে আনিলোঁ আৰু কিন্তু অলপ কষ্ট পাইছোঁ বেগটো মানে পিছফালে পিঠিত লৈ গৈ আছে যে অলপ কষ্ট লাগিছে বাকী চব বাঢ়ি আহে কেনেকৈ লাগিছে ৰাইড কৰি অমেজিং অমেজিং বহুত ভাল লাগিছে কেনে ইয়াৰ পৰা আৰু 25 কিলোমিটাৰমান হ'ব ডিমৌলৈকে মানে মেইন চাৰিআলিলৈকে তাৰপিছত চাৰিআলিৰ পৰা আমি 2-3 কিলোমিটাৰ সোমাব লাগিব চাগে ন 3 কিলোমিটাৰ নহয় 2 কিলোমিটাৰমান হ'বগৈ 2 কিলোমিটাৰ আমি যদি ইয়াত এতিয়া লাঞ্চটো কৰি লওঁ মানে যিটো ৰিকভাৰীয়ে যিটো আমাক দিছে মানে সেইটো যদি আমি এতিয়া লাঞ্চ খাই লওঁ তেন্তে আমি মষ্ট প্ৰবেবলি 1.5 ঘণ্টাৰ বা 2 ঘণ্টাৰ ভিতৰত আমি নিজৰ কেম্পিং লোকেশ্যনত পাই যাম 3 ঘণ্টা লাগিব এইখিনি জেগাতে আমি ফটোশ্বট কৰিম বুলি ভাবিছিলোঁ কিন্তু ল'ৰাবোৰে অলপ ফিল ল'ব জানা নাই তো গোটেইকেইটা মানে জলজলি কৰি আছে যে সোনকালে জেগাত পাব লাগে বুলি সেইকাৰণে গৈ আছোঁ আৰু কি কৰিম আৰু মেজৰিটি জিকিব আৰু মেজৰিটি ভোট সেইকাৰণে গৈ আছোঁ আগফালে গৈ আছে সিহঁতে ময়ো গৈ আছোঁ পিছফালে পিছফালে পিঠি অলপ
বিখাইছে অলপ সলপ আগফালে বান্ধি ল'ব লাগিব নহ'লে বা আৰু কষ্ট হ'ব চ' মিত্ৰ এটা কেচ এটা হৈ গ'ল যে মোৰ ব্ৰেকটোত কি হ'ল জানো নাজানো কিন্তু মানে ইয়াত চকাত লাগি গৈছে দেখাই দে ভাই একদম এইটো এইটো চাউণ্ড আহি আছে ত' এইটো বস্তুটো ঢিলা হৈ গ'ল মানে অলপ টাইট কৰি ল'ব লাগিব এনে কৰি ত' মিত্ৰ মই আৰু এছ এম ডি অলপ আণ্ডা খাই লৈছে মানে মোৰ চাইকেলটো বেয়া হৈ গ'ল দেখিলেই চাগে বহুত টেনচন বনালোঁ এতিয়া ঠিক হৈ গ'ল এতিয়া ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগিব মানে মেকআপটো কৰিবই লাগিব সেইটোৱে বহুত আগত গুচি গ'ল অলপ স্পীডত যাব লাগিব পাৰিবি না স্পীডত মোৰ প্ৰব্লেম নাই মোৰ চকা ডাঙৰ আছে ততনীয়া এইটো 22 ইঞ্চি 26 ইঞ্চি মই তোৰ কান্ধত ধৰি গুচি যাম আৰু তই চলাই থাকিবি অ'কে তো সিহঁতক ধৰি লওঁ তাৰপিছত কথা পাতি আছোঁ ফাইনেলি ৰাইডাৰবোৰক লগ পালোঁগৈ ৰাইডাৰ মই চাইকেল চেঞ্জ কৰি ল'লোঁ এইফালে বেটাৰ লগত এতিয়াও লাষ্টতে আছোঁ ট্ৰেইলিঙে কৰিম আমি এতিয়া কাৰণ আগফালে গ'লে অলপ দিগদাৰ হ'ব পিছফালে আমি বজাৰো কৰি যাব লাগে সেইকাৰণে ৰখিয়ে আছোঁ আৰু ৰখা নাই চৰি গৈ আছোঁ মানে পিছফালে ট্ৰেইলিং কৰি লেটছ গ' বুম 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 অলমষ্ট চিমেন চাপৰি পাম আৰু এণ্ড মাৰ পৰা উঠাই আনিছিলোঁ অৰেষ্ট মেডিকেল চাপ্লাই খাই গৈ আছোঁ মানে অলপ পেটটো বেয়া হৈ আছেতো সেইটো কাৰণে এনাৰ্জিও পাম বুলি ভাবি আনিছিলোঁ এতিয়া খাই আছোঁ আৰু আহি পালে বাকীবোৰ আৰু কোনোবা আছে নেকি পিছফালে আছে ত' মিত্ৰ ইয়াতো প্লেন কেঞ্চেল হ'ল মানে খোৱা বোৱাটো চিমেন চাপৰিটো নহ'ব ডাইৰেক্ট ডিমত কৰিমগৈ আৰু ইয়াৰ পলিটেকনিকৰ পৰা কিবা বস্তু উঠাব লাগে মানে মাংস তাৰ পৰা উঠাই লওঁ তাৰপিছত ডিমত অলপ লাঞ্চটো কৰি যাম আৰু খালী কৰিলোঁ বেগ পিঠিৰ পৰা আৰু আগফালে এনেকৈ লগাই থৈ গৈছোঁ একদম ৰিক্সত গৈ আছোঁ হ'লেও পিঠিটো অলপ ভাল লাগিছে মানে ফাইনেলি মিত্ৰ ডিমৰ একদম মেইন লোকেশ্যনত মানে লোকেশ্যন নহয় আৰু চাৰিআলি চাৰিআলি ডিমৰ চাৰিআলিত মানে ইয়াৰ পৰা ৰাইট ছাইডে সোমাই গ'লে এইফালে পাহাৰটো দেখিছে চাগে নহয় এইটো ইয়ালৈ যামগৈ তাৰপিছত ইয়াতে অলপ ভাত খাই লওঁ ক'ত খাওঁ নাজানো আণ্টিহঁতে চাই আছে মৰিয়াত আহক বুলি তাৰপিছত ভাতটো খাম তাৰপিছত অলপ আমাৰ দুজনৰ কাম আছে অথনি মাংস লোৱা জেগাত খৰি ল'ব যাব লাগে তুইয়ে আমাৰ ল'ৰাকেইটাই ইয়াত বহি মানে খাই আছে মোক দিয়াই নাই চাওক মোক দিয়া নাই থেংক ইউ মিকম দা বইল কৰি দিয়াৰ কাৰণে নলমিন থেংক ইউ বইল হৈ গ'ল মানে আধা মেহনাত মানে কম হৈ গ'ল Under your control, everything is real. So hit me. So hit me. বন্দুকটি লাগিছে আহি যে পালো জায়গা বাকিখিনি বাকি সময় So hit me. Fresh confession with you, I feel a connection.